আজিৰ পৰা বিচাৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব আৰু আমি অহা তাৰিখত সাক্ষী ডেটটো ধাৰ্য কৰিম। আজি তাৰপিছত আমি সাক্ষীখিনি এটা এটাকৈ দিম। 40 আদালতত আজি উপস্থিত আছিলে গোটেইকেইজনৰ বিৰুদ্ধে 302 আৰু 149 ধাৰাত চাৰ্জ ফ্ৰেম কৰা হৈছে আৰু প্ৰতিজন অভিযুক্ত বা আসামীৰ বিৰুদ্ধে বিভিন্ন ছাবষ্টেঞ্চিভ বিভিন্ন ধাৰাত ছাবষ্টেঞ্চিভ অফেন্সবিলাকো তাত প্ৰতীয়মান হৈছে, যি ৰায়দান আজি কৰিছে। কিন্তু যিহেতু তাৰ প্ৰতিলিপি আমাৰ হাতত আহি পৰা নাই, সেইবাবে প্ৰতিজন অভিযুক্ত বা আসামীৰ বিৰুদ্ধে কি ছাবষ্টেঞ্চিভ অফেন্স আৰু লগতে 149 IPC ধাৰাত চাৰ্জ ফ্ৰেম কৰিছে সেই বিষয়ে আপোনালোকক এই মুহূৰ্তত আমি অৱগত কৰিব পৰা নাই। সবেই কৈছে যে আমি মৰা নাই, আমি গাড়ী ভঙা নাই, আমি কোনো উচতনিমূলক কোনো ধৰণৰ আমি কথা কাকো মানে লগোৱা নাই, বা যিটো ভাৰতীয় সংবিধানত কঠোৰতম শাস্তিৰ ব্যৱস্থা আছে সেই শাস্তি পাব লাগে। নাবালকজনৰ কথা যে নাবালক যদি বুলি যদি সেইটো প্ৰমাণিত হৈছে তেনেহ'লে তেওঁৰ শাস্তি সেইটো কোৰ্টে বিচাৰ কৰিব আৰু তেওঁক কি ধৰণৰ শিক্ষামূলক এটা তেওঁক দণ্ড দিব পৰা যায় সেইটো তেওঁলোকে বিচাৰ কৰিব। সেইটো লৈ আমি বৰ বিশেষ কথা ভাবা নাই।